Namaskar, Swagatam Janasu Pathak Sangbadalor Studio at Marsmita Goswami Aru Khobatukwa Gurutopurna Khobor Prohongoloi Agbahisu Durniti Nibarok Shakhar Jalor Pora DFR Jadav Chandra Nathor Lakhimpur Aru Guwahati Ghorat Durniti Nibarok Shakhar Obhijan DFR Jadav Chandra Nathor Ghorat Uddhar Kora Hoise 9,16,400 Taka Greptar Pisote Hengerabari Housing Colony Ghorat Obhijan Cholai Durniti Nibarok Shakhar Aru Anhate CF Jasimuddin Ahmedor Kotabari Ghoratu Obhijan Cholai Doltoe Ullekhojo je Sombare Slow Hatelota Haraporsil DFR Jadav Chandra Nath Aru ACF Jasimuddin Ahmed. Ifale Polar Pisode Durniti Nibarokor Hatot Dhora Dile Kormosari Pranab Dattoi. Utkuswar Dhon Bisari Tractor Malik Mohammad Jamiruddinloi phone Korsil Kormosari Pranab Dattoi. Somogro Ghotona Sonobot Itimodhye Anusondan Arambh Kori Thoka Hoise Aru Kun Kun Bishoy Ba Kun Dhonor Kormosariya Jorito Hoi Ase Sei Sonobot Obhijan Obyahat Rokha Hoise. Itimodhye ami janaso khobatuka guruttopurno khobor je Durniti Nibarok Shakhar ji obhijan cholisil ki obhijanot itimodhye DFO Jadav Chandra Nath dhora porise logote Lakhimpur aru Guwahatir ji ghor asil ta Durniti Nibarok Shakhar obhijan cholaise DFO Jadav Chandra Nathor ghoror pora uddhar kora hoise 9,16,400 taka jape jape toka uddhar kora hoise tewar basoghor pora greptar pisote Hengerabari Housing Colony ghorot cholisil obhijan Durniti Nibarok Shakhar obhijan cholisil আনহাতে এসএফ জেসিনুদ্দিন আহমেদৰ কটাবাৰী ঘৰত অভিযান চলাইছিল দলটোৱে উল্লেখযোগ্য যে সোমবাৰে ঘুচ লৈ হাতেলটা ধৰা পৰিছিল ডিএফৰ যাদৱ চন্দ্ৰ নাথ আৰু এসএফ জেসিনুদ্দিন আহমেদ আৰু ইফালে পলায়নৰ পিছতে দুৰ্নীতি নিবাৰকৰ হাতত ধৰা দিছে কৰ্মচাৰী প্ৰণৱ দত্তই উৎকুচৰ ধন বিচাৰি ট্ৰেক্টৰ মালিক মোহাম্মদ জামিৰুদ্দিনলৈ ফোন কৰিছিল কৰ্মচাৰী প্ৰণৱ দত্ত আৰু প্ৰণৱ দত্ত ইতিমধ্যে ধৰা দিছে আমাৰতে আছে পূৰ্বতে আকৌ আমাৰ খতি ঠকাংবাৰী ভাস্কৰ হাজৰকা ভাস্কৰ আপোনাক জানিব বিচাৰিছো সমগ্ৰ যে বৰ্তমান দুৰ্নীতি নিবাৰক শাখাৰ যে অভিযান চলিছিল কেনে ধৰণৰ তথ্য পোহৰে আহিছে ভাস্কৰ হেতিয়া কি কি খবৰ আপুনি লাভ কৰিছে না প্ৰথম আছতে ঘটনা মূল ঘটনাটো যদি চাই আপুনি কাৰণ এজন সাধাৰণ ব্যৱসায়ী আছিল তে ব্যৱসায়ীগৰে এখন অটো টেম্পোত কাট লৈ আহিছিল আৰু সেই কাট তেওঁলোকে জব্দ কৰিছিল আৰু তাৰ পাছত সেই ব্যৱসায়ীগৰাকীৰ পৰা এই তিনিগৰাকী অৰ্থাৎ ডিএফও যাদৱ নাথ এসএফ জসিমুদ্দিন আহমেদ টকা বিচাৰিছিল তোপা যে পাই 1.5 লাখ টকা উৎকুচ বিচাৰিছিল আৰু এই সকলোবোৰ মধ্যস্থতাকাৰী হিচাপে আছিল প্ৰণৱ দত্ত যত ইতিমধ্যে তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে তেওঁক প্ৰণৱ দত্ত মধ্যস্থতাকাৰী হিচাপে আছিল আৰু সেই সকলোমতে যেতিয়া তেওঁ যেতিয়া 1.5 লাখ টকা বিচাৰিছিল সেই ব্যৱসায়ীগৰাকী উপায়বিহীন হৈ কাৰণ তেওঁৰ হাতত সকলো যাৱতীয় যি নথিপত্ৰ সেয়া সকলো আছিল গাড়ী কাগজৰ পৰা আৰম্ভ কৰি চালানৰ পৰা সকলো ধৰণৰ তথ্য তেওঁৰ হাতত আছিল গতিকে তেনে ক্ষেত্ৰত তেওঁ লগে লগে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিল তেওঁ দুৰ্নীতি নিবাৰক শাখাৰ সৈতে কথা পাতিছিল তাত তেওঁ এখন লিজাহাৰ দিছিল আৰু সেই মৰ্মে যোৱাকালি যি এসএফ আৰু লগতে যি ডিএফও যাদৱ চন্দ্ৰ নাথক তেওঁ আগ উৎকোচৰ যি আগধন সেই আগকোচ ঢিলিবলৈ আহিছিলে 25,000 অৰ্থাৎ এসএফ জসিমুদ্দিন আহমেদক 25,000 টকা আৰু লগতে ডিএফও যাদৱ নাথক 25,000 টকা দিবলৈ তেওঁ আহিছিলে আৰু সেই সময়তে পইচা লোৱাৰ সময়তেই দুৰ্নীতি নিবাৰক শাখাই তেওঁলোকক হাতেলতে প্ৰয়াত্ত কৰিবলৈ সক্ষম হয় আৰু তাৰপিছত দেখিবলৈ পোৱা গৈছিল বিয়লি ভাগত আজি যোৱাকালি যি ডিএফও যাদৱ চন্দ্ৰ নাথৰ হেঙেৰাবি বাসগৃহত প্ৰায় 10জনীয়া তাৰ দুৰ্নীতি নিবাৰক শাখাৰ টিম সোমাইছিলে বিয়লি প্ৰায় 6 বজাৰ পৰা তেওঁলোকৰ অভিযান চলিছিল নিশা প্ৰায় 12 বজা পৰ্যন্ত তাত তেওঁ ঘৰৰ পৰা আচলতে লখিমপুৰৰ গুৱাহাটীৰ বাসগৃহৰ পৰা 9,16,400 টকাৰ তেওঁ উদ্ধাৰ কৰিবলৈ সক্ষম হয় লগতে বহু স্থাৱৰ অস্থাৱৰ সম্পত্তি যি তালিকা বা যি খা সম্পত্তিৰ লিষ্ট সেই লিষ্ট বা যি তথ্য সেই তথ্য লাভ কৰিবলৈ সক্ষম হৈছে আৰু ইফালে কিন্তু জসিমুদ্দিন আহমেদ তেওঁ যি লখৰাত যিহেতু বাসগৃহ আছে সেই বাসগৃহটো সমানে দুৰ্নীতি নিবাৰক শাখাৰ আন এটা দলে অভিযান চলাইছিলে কিন্তু তেওঁৰ অভিযানকালত তেওঁ ঘৰৰ পৰা ৰহস্যজনকভাৱে আচলতে কি উদ্ধাৰ হ'ল সেয়া কিন্তু কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই বা সংবাদ মাধ্যমৰ কোনো ধৰণৰ তথ্য নিদিলে কিন্তু সন্দেহ কৰা হৈছে হয়তো তেওঁৰ ঘৰটো যথেষ্ট এই যিটো যাৱতীয় যি নথিৰ পৰা আৰম্ভ কৰি হয়তো স্থাৱৰ সম্পত্তি যি তালিকা সেয়া হয়তো লাভ কৰিব পাৰে কিন্তু সংবাদ মাধ্যমৰ কোনো ধৰণৰ তথ্য দিয়া নাই তাৰ বিপৰীতে কিন্তু ডিএফও যাদৱ চন্দ্ৰ নাথৰ বাসগৃহৰ পৰা 9,16,400 টকা নগদ ধন উদ্ধাৰ কৰিছে লগতে বহু নথি পত্ৰ উদ্ধাৰ কৰা বুলি আমি জানিবলৈ পাইছোঁ আৰু ইতিমধ্যে জানিবলৈ পাইছোঁ যি প্ৰণৱ দত্ত যিয়ে আচলতে সেই ব্যৱসায়ীগৰাকীক এই যি ডিএফ আৰু এএছএফ গৰাকীৰ হৈ ফোন কৰিছিল যে মধ্যস্থতাকাৰী হিচাপে কাম কৰিছিল তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বা গ্ৰেপ্তাৰ কৰিছে আৰু সমগ্ৰ যি তদন্ত সেই তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে কাৰণ অভিযোগ উঠিছে এতিয়া যেহেতু ডিএফৰ গৰাকী গ্ৰেপ্তাৰ পাছতে ভিন্নজন ব্যৱসায়ী এতিয়া অভিযোগ তুলিছে যে এই ব্যৱসায় এই যিগৰাকী ডিএফৰ এছিএফ লগতে এই সমগ্ৰ যিটো কাৰ্যালয় একাংশ কৰ্মচাৰী ইয়াত জড়িত হৈ আছে আৰু জড়িত হৈ বিভিন্ন সময়ত এনেধৰণে ব্যৱসায়ীসকলক বিভিন্ন ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন কৰিহে বহু সময়ত যেতিয়া বাহনসমূহ ধৰে কাঠৰ বাহন হওক যিকোনো বাহন যেতিয়া সুৰাং কাঠৰ যেতিয়া বাহন ধৰে সেই সময়ত তেতিয়া সেই ব্যৱসায়ীসকলক যথেষ্ট হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত হৈছে যি নহওক যিহেতু এতিয়া হাতেলুতে কৰায়ত্ব কৰা হৈছে দুই তিনিবাৰ শাখাই তদন্তৰ অব্যাহত ৰাখিছে আজি তেওঁলোকক আদালতত হাজিৰ কৰাৰ পাছত তেওঁলোকক পুনৰ নিজৰ জিম্মাত ল'ব গতিকে পৰৱৰ্তী সময়ত ক'ব পৰা যাব যে আৰু কি কি তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে বা তেওঁলোকৰ যি দুই তিনিবাৰ শাখাৰ অভিযানত তেওঁলোকৰ ঘৰৰ পৰা দুৰ্নীতি ঘৰৰ পৰা কি কি সম্পত্তি কি কি বস্তু আছে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল নিচক ভাস্কৰ আৰু সোমবাৰৰ দিনটোত ঘটিছিল ঘটনা লখিমপুৰৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত ইতিমধ্যে ডিএফঅ যাদৱ চন্দ্ৰ নাথক গ্ৰেপ্তাৰ কৰা হৈছে আৰু হাতেলুতে ধৰা পৰিছে ভাস্কৰ ক'ব লাগিব যে পূৰ্বটো হয়তো এনে ধৰণৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে 1 লাখ টকা বিচৰা হৈছিল এখন কাঠ ভৰ্তি ট্ৰেক্টৰৰ বাবদ আৰু গতিকে দেখিবলৈ পোৱা গৈছে যে কেৱল 1 লাখ টকা নহয় হয়তো বহু কোটি কোটি দুৰ্নীতিত লিপ্ত হৈ আছিল এগৰাকী ডিএফঅ না সাক এখন ট্ৰেক্টৰত কিমান কাঠ বা কিমান পৰিমাণৰ কাঠ আনিব পাৰে সেয়া সকলোৱে জানে গতে এখন কাঠৰ পৰা আমি যিমানটো জানো সেই এখন ট্ৰেক্টৰত যিখন ট্ৰেক্টৰ আচলতে কাঠ লৈছিলে সেই ব্যৱসায়ীগৰাকী প্ৰায় 1 লাখতকৈ অধিক টকা বুলি আমি জানিবলৈ পাইছো সিমান টকা তিনি বিচাৰিছিলে এই দুইগৰাকী বিষয়া এগৰাকী ডিএফ আৰু এগৰাকী এছটিএফ দুইগৰাকীয়ে মুকলি তাকো সেই যি ট্ৰেক্টৰ যি যিখিনি কাঠ লৈছিল তাৰ ওপৰত তেওঁ ব্যৱসায়ীগৰাকীয়ে সম্পূৰ্ণ চালান দেখাইছিল লগতে যিখন গাড়ীৰ যি কাগজ পাতি সেই সকলো ধৰণৰ তথ্য দেখাইছিল তেওঁ তাৰ পাছতো বিভিন্ন অজুহাত দেখাই তেওঁৰ পৰা ধন বিচাৰিছিল আৰু যাৰ বাবে অসহায় হৈ পৰিছিল আৰু এতিয়া অভিযোগ উঠিছে যে আৰু বহু ব্যৱসায়ীৰ পৰা আছে যিসকল ব্যৱসায়ীক যথেষ্ট সময় বিভিন্ন সময়ত তেওঁলোকে হাৰাশাস্তিৰ সন্মুখীন কৰিছে গতিকে সেই সকলো দিশ এতিয়া এই মুহূৰ্তত দুৰ্নীতি বিভাগে চাব সেই সময় ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে গতিকে পৰৱৰ্তী সময়ত ক'ব পৰা যাব যে আৰু কাৰোবাৰ পৰা এনেকুৱা ধৰণৰ ধন লৈছিল নেকি বাৰু ক'ত এই যি অৱস্থাতে দুৰ্নীতি টকৰাই ক'ত সম্পত্তি পাহাৰ গ'লে সেই সকলো পৰৱৰ্তী সময়ত স্পষ্ট হৈ পৰিব নিজক ভাস্কৰ আপোনাক ধন্যবাদ জনাইছো এই মুহূৰ্তত আৰু ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাৰ জালৰ পৰা ডিএফঅ যাদৱ চন্দ্ৰ নাথৰ সন্দৰ্ভত আৰু বহুতো তথ্য পোহৰলৈ আনিবলৈ বাকী আছে কেনে ধৰণৰ কেলেংকাৰী বা আৰু পূৰ্বৰ দুৰ্নীতি আছে নেকি যিহেতু উৎপোচ লোৱাৰ সময়ছোৱাতে হাতেলুতে ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে এগৰাকী ডিএফ যাদৱ চন্দ্ৰ নাথ লগতে তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে 9,19,400 টকা হেঙেৰাবাৰী ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে এই বৃহৎ পৰিমাণৰ টকাখিনি আৰু সন্দেহ কৰা হৈছে যে আৰু বহুতো কেলেংকাৰীৰ সৈতে সাঙুৰ খাই পৰিছিল ডিএফগৰাকী আৰু ইতিমধ্যে এছিএফ জেচিনুদ্দিন আহমেদৰ কটাবাৰী ঘৰতো অভিযান চলাই দুৰ্নীতি নিবাৰক শাখা পৰৱৰ্তী খবৰ ৰাজ্য দৈনিক বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বৰ্তমানলৈ 1,87,718 জন কৰোনাত আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত 1,518 জন কৰোনা আক্ৰান্ত চিনাক্ত কৰা হৈছে ইয়াৰে গুৱাহাটীত হৈছে 355 জন গোলাঘাটত 136 জন ডিব্ৰুগড়ত 108 জন চিনাক্ত কৰোনা পজিটিভিটিৰ হাৰ 4.26% বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 1,53,480 জনকৈ লোকে চিকিৎসাধীন হৈ আছে 33,467 জন ৰোগী বৰ্তমানলৈকে কৰোনাৰ প্ৰাণ কাহিছে 760 জনকৈ লোকৰ কৰোনা আক্ৰান্তৰ সংখ্যা বৰ্তমান ৰাজ্যখনত বৃদ্ধি পাই হৈছে 1,87,718 জন বিগত 24 ঘণ্টাত 1,518 জন আক্ৰান্ত চিনাক্ত কৰা হৈছে গুৱাহাটীত ইয়াৰ সংখ্যা 355 গোলাঘাটত 136 ডিব্ৰুগড়ত 108 জন চিনাক্ত হৈছে কৰোনা পজিটিভিটিৰ হাৰ হৈছে 4.26% বৰ্তমানলৈকে আৰোগ্য লাভ কৰিছে 1,53,488 জন লোকে চিকিৎসাধীন হৈ আছে 33,467 জন ৰোগী সামগ্ৰী খবৰ সামগ্ৰীত আৰক্ষী আটক কৰিছে হেৰইন সহ দুজনকৈ ড্ৰাগছ সৰবৰাহকাৰী দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহকাৰী দুটাই সামগ্ৰী বিভিন্ন অঞ্চলত চলাই আহিছে ড্ৰাগছৰ গোপন সৰবৰাহ আশৰাফুল ইসলাম আৰু আসাদুৰ ৰহমান নামৰ ড্ৰাগছ সৰবৰাহকাৰী দুজনৰ পৰা আৰক্ষী উদ্ধাৰ কৰিছে প্ৰায় 25,000 টকা মূল্যৰ হেৰইন পুনৰজনাও যে সামগ্ৰীত হেৰইন সহ দুজনকৈ ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহকাৰী দুটাই বিভিন্ন প্ৰান্তত চলাই আহিছে ড্ৰাগছৰ গোপন সৰবৰাহ আশৰাফুল ইসলাম আৰু আসাদুল ৰহমান নামৰ ড্ৰাগছ সৰবৰাহকাৰী দুজনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে প্ৰায় 25,000 টকা মূল্যৰ হেৰইন কেইবামাহৰ বিৰতিৰ পিছত মিয়ানমাৰ সীমান্ত নিৰাপত্তা বাহিনীৰ ওপৰত দেওবাৰে চলিল ভয়ংকৰ এম্বুছ আসাম ৰাইফলছৰ ওপৰত চলোৱা এম্বুছৰ দৰে আসন্ন বিধানসভা নিৰ্বাচনৰ পূৰ্বে আলফা স্বাধীনে সতীৰ্থ বিদ্ৰোহী সংগঠন NSCN কে UNLF PLA KYKLৰ সহযোগত অসম নাগালেণ্ড অসম অৰুণাচল তথা মিয়ানমাৰ সীমান্তত কৰাৰ সম্ভাৱনা আছে Dirko Birotirantot Punor Bhayankar Ambush Ekeloge Alphasodhin NSCN Karu PLA Assam Rifles Oporot Bhayankar Akramon Eya Deobaror Puar Ambushor Pisor Drishyo Myanmaror Himantoborti Arunachal Pradeshor Joyrampuror Hetlong Bostir ei sthanot cholaisil Alphasodhin NSCN Karu PLA Ambush 11 number Assam Rifles or a company for Huakari Ruporot, Tinita Bidui Hongoton or Joto and Bruce Kariakora Kromonot, Kotonas Tolitan Hotohoi, Eton Juan, Logote Bohuketa Gulere Gulibitohoi, Anazon Juan, Toitomote, Protome and Buscaria Idea Solicila Cromon, Tarpisote, AK series or Ripolare Solicil, Tarahar Guli. A ambusor Taito Hombare, a base bipritur Juriote Sikar Kuruse, Alphasadin NSCN Karu, RPF for Hohostogut, PLA. A ambusor Pisote Homogron Soltote, Assam Rifles or Parutio Kanabahine, helicopter or Hohayot Ovizan Arampo Koresudu, Kuno is on Embuskari Correcto Kuribo Poranai. If a Surangsuar Ekhutroi Huduri Koramote, Bitan Hoban Riposonar Purbe, Onurup Embus Hongutokar Blueprint Kurse, Alpha Sadine, Ekatrot, Alpha Sadinok Hohozu Kuribo, NSCNK, UNLF, Aru PLA. Hongoton Keta Nis Hokti Prodor Honor Babi, another blueprint prostitute Kurisebuli Huduri Kore, Surangsuar Hutroi. Bizukumar Dekar report. News 18 Assam Northeast Razi Didio Dinamabe Rajokra Bahata say on Idisokalin Sokabon Hokajosi. Yavada Homosa Homad Hanor Abid Motor Poribon Hontai Janwa Sokabon or Folot, Pumbara Pra Bontoya says after Bahiba Hon, Zar Folot Harakastri Honmukin who says after Hokol, Rajok Kekonman Poribohan Bipagor Bas Solasol Kuriseju, or Tatin Zatri Hon Hahaka was her Susti Hose. If a Covid protocol, Hongo Kuri, STC, Bahonon, or Tatin Zatri Kohiwa, Porioki Hose, Humber or Dindut, Anate Azi Rajo Sorkar Hoti Alosonar Bohiba Motor. परिवहन खंथाय আজি দ্বিতীয় দিনৰ সকাবন্ধ কাৰ্যসূচী অনিৰ্দিষ্টকালীন অব্যাহত আছে আৰু ইতিমধ্যে আমি জনাইছো যে কিবাটো সমস্যা আছে তেওঁলোকৰ এই সমস্যা সমাধানৰ দাবীত মটৰ পৰিবহন খন্থাই জনোৱা সকাবন্ধৰ ফল পুনৰ পৰা বন্ধ হৈ আছে যাত্ৰীবাহী বাহনসমূহ যাৰ ফলত যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে যাত্ৰীসকল ৰাজ্যৰ কেইখনমান পৰিবহন নিগমৰ বাস চলাচল কৰিছে যদিও অত্যাধিক যাত্ৰী হোৱাৰ এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ফলে কোভিড প্ৰটকল ভংগ কৰি এছটিচিৰ বাহনত অত্যাধিক যাত্ৰী কঢ়িয়াও পৰিলক্ষিত হৈছে যাকলৈ বিভিন্ন সংখ্যক যাত্ৰী অসন্তুষ্টি ব্যক্ত কৰিছে আনহাতে ৰাজ্য চৰকাৰ কৰ্তৃক আজি আলোচনাত বহিব মটৰ পৰিবহন খন্থা আৰু তেওঁলোকৰ সমস্যাসমূহ কেনেদৰে ৰাজ্য চৰকাৰ সমাধান কৰাৰ সন্দৰ্ভত কেনেদৰে চিন্তা চৰ্চা কৰে বা আলোচনা কি সিদ্ধান্ত গ্ৰহণ কৰা হয় কিয়া নিশ্চয়কৈ পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু তেওঁলোকৰ বিভিন্ন আজিসমূহ দাবী আছে যে কোভিড প্ৰটকল और हमारे स्वाद त्यागों का विभिन्न जात्री को यहाँ बोल गया हो से मात्रा 500 को जात्री जोत त्यागों का भारा क्षेत्रों जस्टस्टों को बिठार खनमुखीन हो बोल गया हो से जात्री खोकलों को जो कितिया कैटबोर्ड त्यागों को को बिठार खनमुखीन हो बोल गया हो से नेटवर्क विभिन्न उपभोक्ता का से रोड टैक्स और क्षेत्रों त्यागों के लाभवान कोड बोलो राज्य सरकार लाभवान जनासिल लगोटे पेट्रोल डीजल और जितने बर्तमान मूल्य बृद्धि हो से तार पर बिखिरत भारा बृद्धि कोरार बाबे त्यागों के आवान जनासे सरकार लो उनके एक खोकलों समस्या खनरभार अजी जिखन आलोचना बहिब राज्य सरकार होते के आलोचना पिसोट जानिबा परा जाबो इखनरभार केनाधनर सिद्धांत बा त्यागों ए जी कार्यखोसी हातल लसे प्रतिबिधि कार्यखोसी हिया उठाय लयने नल किन्तु इतिमध्ये होमबार दिनটো দেখিবলৈ পোৱা গৈছিল যে এএসটিসি যিসমূহ বাস ইতিমধ্যে চলাচল কৰা হৈছিল সেই সময়ত অত্যাধিক যাত্ৰী বহন কৰা হৈছিল যাৰ ক্ষেত্ৰত যাকলৈ বহুতো যাত্ৰী অসন্তুষ্টি ব্যক্ত কৰিছিল লগতে পৰিবহন খন্থাই তেওঁলোকৰ ক্ষোভ ব্যক্ত কৰিছিল নিউজ 18 ৰ আগত সকাবতৰ ফলত ৰাজ্যৰ যাত্ৰীৰ মাজত সৃষ্টি হৈছে হাহাকাৰ অৱস্থা বিশেষকৈ মহানগৰীত চৰম বিপৰ্যয়ৰ সন্মুখীন হৈছে যাত্ৰী মহানগৰীত চলাচল কৰা কেইখনমান এছটিচি বাহনত অত্যাধিক যাত্ৰী কঢ়িয়া হৈছে সোমবাৰে কোভিড প্ৰটকল উলংঘা কৰিছে যাত্ৰীৰ অত্যাধিক যাত্ৰী কঢ়িয়াইছে এছটিচি বাহনে এই ক্ষেত্ৰত কিন্তু কোনো পদক্ষেপ গ্ৰহণ কৰা নাই পৰিবহণ বিভাগে এতিয়া প্ৰশ্ন উঠিছে যে কোভিড প্ৰটকল কেৱল সাধাৰণ লোকৰ বাবে হেনেকি ব্যক্তিগত বাহনে নিয়ম লংঘা কৰিলে জৰিমনা ভৰাৰ বিপৰীতে চৰকাৰী বাহনে প্ৰটকল ভংগ কৰিলে কিয় ব্যৱস্থা নলয় পৰিবহণ বিভাগে দুই হাত বান্ধি 1 ঘণ্টা 55 মিনিটত 3492 কিলোমিটাৰ সাইকেল চলাই ৰেকৰ্ড কৰিলে গোৱালপাৰাৰ কিশোৰ তনবীৰ ফৰ ফিৰদৌছে 1 অক্টোবৰত তনবীৰ ফিৰদৌছে গোৱালপাৰা চহৰৰ আলসালাম হাসপাতালৰ পৰা সাইকেল চলোৱা আৰম্ভ কৰি বঙাইগাঁও জিলাৰ চলন্তপাৰাৰ পৰা পুনৰ ভতি আহি চহৰৰ সোলেজ হাসপাতালৰ সন্মুখত সামৰণি মাৰে দুই হাত বান্ধি 1 ঘণ্টা 55 মিনিটত 3492 কিলোমিটাৰ সাইকেল চলাই তনবীৰে পূৰ্বৰ সকলো ৰেকৰ্ড ভংগ কৰি অসম বুক অফ ৰেকৰ্ডত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হয় খৰুৰে পৰাই হাত বান্ধি সাইকেল চলোৱাৰ অভ্যাস কৰা তনবীৰে অসম বুক অফ ৰেকৰ্ডত স্থান লাভ কৰাৰ বিপৰীতে পিছতেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিশ্ব ৰেকৰ্ড গঢ়াৰ চেষ্টা চলাই আছে তনবীৰৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে চহৰবাসী ৰাইজ বছৰ পৰা সাইকেল চলাই আছো আৰু মই সাইকেলিং কৰো সাইকেলিংৰ কেতিয়াবা কি মই হাত এৰি চলাও মোৰ বস্তুটো ইন্টাৰেষ্টিং লাগিল তো মই হদাই মৰ্নিং আউট इवनिंग आउट 9 किलोमीटर के साइकिल चला मैं हाथ एरी दियो के यू बस्तु मोर सुइटेबल लगिल आसाम बुक अफ रिकॉर्ड एप्लाई करूँ आसाम बुक अफ रिकॉर्ड एप्लाई करार पिछत सिहते मोक कले कि मैं कलो साइकेल चलाम तार कह साइकेल तो सबे चलाए कि साइकेल मैं कलो हाथ बांधी साइकेल चलाम সিহঁতে অলপ ভাল পালে অ'কে কৰা কয় কিমান দূৰ যাবা মই ক'লো 9 কিলোমিটাৰমান যাম তাৰপিছত কয় হ'ব দিয়া কৰা তাৰপিছত মই ৰেকৰ্ডটো কমপ্লিট কৰি চাওঁ যে 34.92 কিলোমিটাৰ হৈ গ'ল মই আলছালাম হস্পিটেলৰ পৰা আপোনাৰ বঙাইগাঁও ৰোডৰ লৈকে চলেজ হস্পিটেললৈকে এণ্ড কৰিছোঁ তুমি সাইকেল চলাওঁতে কিবা হাত বান্ধা কিবা অসুবিধা পাইছা নেকি তুমি নাই পোৱা ইটছ কমফৰ্ট লখিমপুৰ লালুকত এক ভয়ংকৰ ঘটনা এটা পৰিয়ালৰ ওপৰত এচিড আক্ৰমণ দুৰ্বৃত্তৰ শিশু মহিলা সহ গুৰুতৰ অৱস্থাত চিকিৎসালয়ত ভৰ্তি 5 জনক খোৱাপাতিতে পৰিয়ালটোক এচিড আক্ৰমণ লালুকৰ কৰোনাবাৰী বেচাপট্টিত সংঘটিত হৈছে এই দুৰ্মহ ঘটনাটি আহতসকল সালেহা খাতুন হাবিজা খাতুন আনোৱাৰা বেগম মামুনি বেগম খুৰছিদা বেগম এট্ৰাছ আলী দুৰ্বৃত্তৰ নিশা দৰ্জা খুলি ঘৰৰ ভিতৰ প্ৰৱেশ কৰি কিছু টকা পইচা মোবাইল ফোন লুটপাট কৰাৰ পিছতেই গভীৰ নিদ্ৰাত থকা পৰিয়ালটোক এচিডেৰে আক্ৰমণ কৰে বৰ্তমান মামনি বেগম খুৰছিদা বেগম আৰু এট্ৰাছ আলীৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে ইফালে লালুক আৰক্ষীয়ে নিশাই ঘটনাস্থলীত উপস্থিত হৈ আঘাতপ্ৰাপ্ত পৰিয়ালৰ সদস্যসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে দুৰ্বৃত্তক কৰায়ত্ব কৰিবলৈ নিশাৰ পৰাই অভিযান অব্যাহত আছে ফলে তিনি বিজ্ঞানীলৈ 2020 বৰ্ষৰ চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা হেপাটাইটিছ চি ভাইৰাছৰ প্ৰতিষেধক উদ্ভাৱনৰ বাবে হাৰ্ভে জে অল্টাৰ মাইকেল হটন আৰু চাৰ্লছ হেম ৰাইছলৈ সন্মানীয় নোবেল বঁটা তিনি বিজ্ঞানীৰ উদ্ভাৱনে ৰক্ষা কৰিছিল কোটি কোটি লোকৰ জীৱন তিনিগৰাকীকৈ বিজ্ঞানীলৈ 2020 বৰ্ষৰ চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা আগবঢ়োৱা হৈছে হেপাটাইটিছ চি ভাইৰাছৰ প্ৰতিষেধক উদ্ভাৱনৰ বাবে হাৰ্ভে জে আল্টাৰ মাইকেল হটন আৰু চাৰ্লছ হেম ৰাইছলৈ সন্মানীয় নোবেল বঁটা আগবঢ়োৱা হৈছে তিনি বিজ্ঞানীৰ উদ্ভাৱনে ৰক্ষা কৰিছিল কোটি কোটি লোকৰ জীৱন খবৰৰ বাতৰি সময় হৈছে চুম্ববাণিজ্যিক বিৰতি Odisu Battery Masoloi. Gopur Homosi Eriboniki Ripun Porai. Porazo, Borat Gopur Homosi Eri, on Yokurokito Homosi, Bisaris Horat Corsair Ripun Porai. Bihiko, Borsola Homosi Prosoku Ripun Porar. If I Nivasana Purbe, EVM, Tempering or Butia Kedisari Ripun Porak. Echo Sot Rajors, Congress or a Sorkar, Hoboli Pride, Abikora Prode Congress of Property Ripun Porar Mukhad, Nivasana Purbe Punor, EVM, Tempering Prohonga. Nekiazurit Congress or a Bihal Jugdan Hobadon Hogohan Puri. APCCৰ সভাপতিৰ মন্তব্য যদিহে এবাৰ ইভিএম টেম্পাৰিং নহয় তেনেহলে কংগ্ৰেছৰ সৰকাৰ হ'ব অনুসনৰ অংশগ্ৰহণ কৰি বিজেপি তীব্ৰ কটাক্ষ কৰে ৰিপুল বৰা বহুত ঠাই প্ৰায় নিমন্ত্ৰণ কৰিছে নট অনলি বৰসলা বহুত ঠাই প্ৰায় নিমন্ত্ৰণ কৰিছে নতুন আঞ্চলিক দলকেটাৰ লগত আপোনালোকৰ কিবা নতুন আঞ্চলিক দলক আমি বিগিনিংৰ পৰা আৰম্ভণিৰ পৰা আমি নতুন আঞ্চলিক দলক আমি আহ্বান জনাইছো যে বিজেপিক উৎখাত কৰিবৰ কাৰণে আমি সকলো একত্ৰিত হ'ব লাগে আৰু আমি কংগ্ৰেছে আমাৰ বহল অন্তৰৰ পৰিচয় দি যদিও আছুৱে প্ৰত্যাখ্যান কৰিছে আমাৰ কৃষক মুক্তিও মাজে মাজে ৰিজাৰ্ভেশন প্ৰকাশ কৰিছে তথাপি আমি শেষ মুহূৰ্তলৈকে আমাৰ দুৱাৰ খোলা থাকিব আপুনি কওক যে তেওঁলোক ভগৱান নেকি ভগৱানতকৈও কাৰেক্ট কথা কয় যে ইমানখন পাম ইমানখনেই পাম ইমান ভোটেই পাম গতিকে সেইবিলাক আছে কিন্তু এবাৰ আমি হেতু তাৰ আমি যথেষ্ট প্ৰটেকশন লম এখন এখন কম পাম বুলি নকও যিমানেই তেতুফালি বিজেপিয়ে নকও যে এখন এখন পাব আপোনালোকে লিখি ৰাখক আজি যদি ইভিএমত তেওঁলোকে ঘটলা নকৰে তেতিয়া হলে কংগ্ৰেছৰ নেতৃত্বত মহাজোটৰ সৰকাৰ হ'ব এখন আমি কেতিয়াও কোৱা নাই এআইইউডিএফৰ লগত মিত্ৰতা অকলে আমি সদায় মহাজোটৰ কথা কৈছো আৰু বহুত দল আছে বামপন্থী দল আছে আমি সকলোৰে লগত পৰ্যায়ক্ৰমে বিভিন্ন আলোচনা আমাৰ চলি আছে অহা 8 তাৰিখেও আছে আমাৰ আলোচনা কাৰ্বিআংলঙৰ আৰক্ষী আৰু উগ্ৰপন্থী সংগঠন ইউপিআৰএফৰ মাজত সংঘৰ্ষ সংঘৰ্ষত ইউপিআৰএফৰ অধ্যক্ষ মাৰ্টিন গুইটেই ঠিতাতে নিহত হৈছে পতিনিখা সিংহাখন পাহাৰৰ জলেনত সংঘটিত হৈছে এই সংঘৰ্ষ আৰক্ষী আৰু কমাণ্ডো বাহিনীয়ে চলাইছিল অভিযান আৰু অভিযানৰ নেতৃত্ব দিছিল মঞ্জা থানাৰ ওসি জিতু বনি দেখাই উল্লেখযোগ্য যে আগষ্ট মাহত ইউপিআৰএফৰ অধ্যক্ষ মাৰ্টিন গুইটেই বুকাজনৰ এটা বনভোজস্থলীত সাধাৰণ লোকৰ সৈতে চেলফি উঠিছিল কাৰ্বিআংলঙত আৰক্ষী আৰু উগ্ৰপন্থী সংগঠন ইউপিআৰএফৰ মাজত এই সংঘৰ্ষ যি সংঘৰ্ষত ইতিমধ্যে ইউপিআৰএফৰ অধ্যক্ষ মাৰ্টিন গুইটেই ঠিতাতে নিহত হৈছে আৰু ইতিমধ্যে আমি জনাইছো যে পুৱতিনিশা সংঘটিত হৈছে এই সংঘৰ্ষৰ ঘটনা সিংহাখন পাহাৰৰ জলেনত সংঘটিত হৈছে সংঘৰ্ষ আৰক্ষী আৰু কমাণ্ডো বাহিনীয়ে চলাইছিল অভিযানৰ নেতৃত্বত আছিল মঞ্জা থানাৰ ওচি জিতুমণি ডেকা উল্লেখ্য যে আগষ্ট মাহত ইউপিআৰএফৰ অধ্যক্ষ মাৰ্টিন গুইটেই বুকাজনৰ এটা বনভোজস্থলীত সাধাৰণ লোকৰ সৈতেও তাক দেখিবলৈ পোৱা গৈছিল সেলফি তোলাত তেওঁ আৱদ্ধ হৈছিল আৰু আজি দ্বিতীয় দিনৰ বাবে ৰাজ্যত অব্যাহত আছে অনিৰ্দিষ্টকালীন চকা বন্ধ কাৰ্যসূচী কেইবাটা সমস্যা সমাধানৰ দাবীত মটৰ পৰিবহণ সন্থাই জনোৱা চকা বন্ধৰ ফলত সোমবাৰৰ পৰা বন্ধ হৈ আছে যাত্ৰীবাহী বাহনৰ চলাচল যাৰ ফলত হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে যাত্ৰীসকল ৰাজ্যৰ কেইখনমান পৰিবহণ নিগমৰ বাছ চলিছে যদিও সেয়া অত্যাধিক যাত্ৰী কঢ়িওৱাটো তেওঁলোকক অসন্তুষ্টি ব্যক্ত কৰা পৰিলক্ষিত হৈছে আইবুটাৰ পূৰ্বে গসু আমাৰ সত্য সাংবাদিক বলেন ভট্টাচাৰ্য কাকলৈ বলেন আপোনাৰ কাকলৈ আহিছো দ্বিতীয়টো দিনৰ আজি চকাপথৰ কাৰ্যসূচীখনৰ পৰা আপোনাৰ অধিক জানিব বিচাৰিছো গুৱাহাটী মহানগৰীয়া কি প্ৰভাৱ পৰিছে লগতে যিখন আজি আলোচনাৰ বাবে আমন্ত্ৰণ জনোৱা হৈছে সেই সন্দৰ্ভত আপোনাৰ পৰা অধিক জানিব বিচাৰিছো সক মটৰ পৰিবহণ সন্থাই দীৰ্ঘদিনীয়া এক দাবী উত্থাপন কৰি আহিছিল আৰু শেহতীয়াকৈ 1 অক্টোবৰ তাৰিখে তেখেতসকলে যি ধৰণৰ দাবী উত্থাপন কৰি ৰাজ্য চৰকাৰলৈকে আলোচনাৰ কাৰণে তেখেতসকলে অনুৰোধ জনাইছিল সেই আলোচনালৈকে ৰাজ্য চৰকাৰে ভূক্ষেপ নকৰিলে আৰু যাৰ কাৰণে এই কাৰ্যসূচী যোৱাকালিৰ পৰা আৰম্ভ হৈছে আৰু আজি দ্বিতীয়টো দিনৰ পৰ্যন্তলৈকে অব্যাহত ৰাখিছে আৰু হয়তো আৰু কিছুদিন হয়তো নিৰ্দিষ্ট সময়লৈকে চলিব যদিহে তেখেতসকলে চৰকাৰলৈ ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া যিসমূহ দাবী সেইসমূহ দাবী যদি চৰকাৰে মানি নলয় কিন্তু প্ৰশ্ন হৈছে যে তাৰ মাজতে ইতিমধ্যে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ বিভাগৰ যিহেতুকে এই দায়িত্বৰ কাম কাজ আজি এই বিষয়টোৰ ক্ষেত্ৰতে পৰিবহণ সন্থাৰ সৈতে 2 বজাত এখন আলোচনাত মিলিত হব আর সেই বৈঠকতে হয়তো সিদ্ধান্ত সমূহ বা পরিবহন সন্থাই যি দাবী উত্থাপন কৰিছে সেই দাবীসমূহ আসলে সৰকাৰি বুজাবুজিৰ মাজেৰে এই সমস্যাটো সমাধান কৰাৰ চেষ্টা চলাব। কিন্তু প্ৰশ্ন হৈছে যে যেহেতুকে দুদিনত ভৰি দিলে এই প্ৰতিবাদী কাৰ্যসূচী বা অনিৰ্দিষ্টকালীন এই ধৰ্মঘট কাৰ্যসূচী, কিন্তু তেনে অবস্থাত এটা কথা কব পাৰি যে ৰাজ্য সৰকাৰেৰ একটা বিয়াগুম বিভাগ থাকাৰ পিছতো এই সমগ্ৰ এই সন্থাসকলৰ যি দাবী সেই দাবীসমূহৰ ক্ষেত্ৰত সরকারে পূর্বে কিয় আলোচনা গ্রহণ করা নহল বা ১ অক্টোবর তারিখে যি ধরনের আসলে তেখেতসকলে দাবী উত্থাপন করেছিল সেই দাবীসমূহ প্রায় ৪-৫ দিন পর্যন্তলৈকে কিয় আলোচনা করা নহল। যদি আলোচনা করলে হয় তেতিয়াহলে জনতার আজি দুর্ভোগ নহলে হয়। এই মুহূর্তে আমি দেখবলে চেষ্টা কৰিম যে গণেশগুৰিত এটা পৰিবেশ দেখবলে চেষ্টা কৰিম যে যিসমূহ ব্যক্তিগত বাণিজ্যিক বাহনেৰ অপেক্ষাত এই মুহূর্তে অপেক্ষাৰত যিসকল যাত্ৰী পুয়াৰে পৰা এই ধৰনেৰ আসলে বন্ধ পাৰ দি থাকিব লগা হয়েছে যে বাহন নাই। কারণ পরিবহন রাজ্যিক পরিবহন নিগমের তরফের কোয়া হয়েছে যে গুয়াহাটি মহানগরীত ২৫০ বাসর যোগান ধরা হয়েছে। ঠিক একদরে সমগ্র রাজ্যত ৬৫০খন বাসর যোগান ধরবলে চেষ্টা করা হয়েছে, কিন্তু দেখিব পাওয়া গেছে যে সেই যিখিনি বাস সেই বাসে কেতিয়াও পর্যাপ্ত নহয়। অর্থাৎ ব্যক্তিগত খণ্ডর যিসমূহ বাস সেইসমূহ বাস যদি চলাচল নকৰে তেতিয়াহলে যাত্ৰীৰ জীবন অচল হয়ে পড়ে। আৰ সে দেখব পাওয়া গেছে যে পুয়াৰে পৰা যাত্রীসকলে অপেক্ষার উপর লক্ষ্য রাখা যে এই মুহূর্তে দেখাইছো যে এখন রাজ্যিক পরিবহনের বাস সম্মুখত আহিছে। আর সেই বাসখন আমি দেখিছো যে আসলে যে সময় রাজ্য সরকারের বারবার কোয়া হয়েছে কোভিড প্রটোকল নিয়ন্ত্রণ কোভিড প্রটোকল মানি আসলে সমগ্ররূপে এই ব্যবস্থাটা চলিব লাগে। তেনে অবস্থাত আমি দেখবলে চেষ্টা কৰিছে যে এই পৰিবেশ বা এই কাৰ্যসূচী গ্ৰহণ কৰবলগা হয়েছে। তেনে সময়ছোৱাত ইয়াত কোনো ধৰণৰ তেনেকুৱা প্ৰটোকল আসলে নীতি নিয়ম বুলি ক'লে একো নাই। কাৰণ দেখিব পাওয়া গেছে যে এটা সিটতে দুগৰাকী যাত্রী বহিবলগা হয়েছে আর একেখন বাহনতে আমি দেখিবলৈ পাইছো যে সেই বাহনতে মানুষ থিয় হৈ খোজকাঢ়িবলগা থাকিবলগা হয়েছে। অর্থাৎ কব পাৰি যে যিসমূহ ৰাজ্যিক পৰিবহণৰ বাস দিয়া হয়েছে সেইসমূহ বাস আসলে চলাবলে বা সেইসমূহ বাসে আসলে পর্যাপ্ত নহয়। আর যার কারণে কোভিড প্ৰটোকলৰ যিমানেই আসলে সরকারি গুণগান বা সরকারিভাবে যিমানেই আসলে ইয়ার প্রচার নকরক কিয় সেই প্রচার করা আসলে নীতি নির্দেশসমূহ কোনো কারণে ইয়ার যে কার্যক্রম হওয়া নাই সেয়া কিন্তু স্পষ্ট। আমি দেখিছো যে বাহনত মানুষ উঠি আহিছে, এটা সিটত দুগৰাকীও কোৱা হৈছে ৫০%ৰ কথা কোৱা হৈছিল, ইয়াক মানি চলা নাই। মানুষ কিমান মানুষ দিছিল আমি প্রথম অবস্থাত দেখিছিলো ১৭ জন উঠিছে। আমি দেখিলো যে তাত মানুষ ওপৰত থিয় হৈ আছে, তাত এটা সিটত দুজন মানে নামিব আহিছে না নামাৰ কাৰণে খাৰা দেখিছে আপোনালোকে। আমি ইয়াত যদি গোটেই বিষয়টো আমি চাওঁ যে ৰাজ্যিক পৰিবহণৰ এইসমূহ বাস আৰ সেইসমূহ বাসত আমি দেখুৱাইছো যে এই মুহূৰ্ত এটা আমি দেখাৰ চেষ্টা কৰি যে এটা সিটত এই মুহূৰ্তে দেখাৰ চেষ্টা কৰি দুগৰাকী লোক আছে। অর্থাৎ কব পারি যে এই ধরনের নীতি নিয়মবিহীনভাবে যিসমূহ রাজ্যিক পরিবহনের বাহন সেই বাহনসমূহত আজি ২ দিন ধরে এই ধরনের চলাইছে। এটা প্রশ্ন হয়েছে যে মূল বিষয় যে যেহেতুকে কোয়া হয়েছে বাইদে কিমানমান সময় রই আছিল ইয়াত কিমানমান সময় রই দিব লগা আছিল বহুত ইস্তাবিছত কিমান টাইম ৰখিছে এইটো ১ ঘণ্টা ১.৫ ঘণ্টা কিমানমান সময় ৰব লগা আছিল বাইদে মই বেছি সময় ৰোৱা নাই, মই আহি বাছখন পালোঁ। যেতিকে বাছ যেতিকে কম হৈছে আৰু তেনে অৱস্থাত কোৱা পৰিছে কোভিড প্ৰটোকল যিসমূহ কোৱা হৈছে কট্ৰলৰ কোনো ধৰণৰ সেই ব্যৱস্থা মানি চলিব পৰা নাই নহয়। এতিয়া ধৰক তেওঁলোকে স্যানিটাইজৰ কাৰণে থৈছে আৰু আমাৰ যেহেতু এতিয়া অফিচ খোলা আছে এতিয়া আমিতো যিকোনো প্ৰকাৰে যাবই লাগিব। সেইকাৰণে কি হৈছে এতিয়া বহুত মানুহে জোৰ কৰি উঠিছে ধৰকচোন উপায় নাই। জেলা চাপৰালৈ আৰু গুৱাহাটী মহানগৰৰ পৰা ইয়াত দেখুৱালে পলাইন পূৰ্বতীয়া সম্প্ৰচাৰ আজিও অনিৰ্দিষ্টকালীন চলাচল কাৰ্যসূচী অব্যাহত আছে, য'ত এছ টি চিৰ কেইখনমান বাহন ইতিমধ্যে চলাচল কৰি আছে, য'ত ইতিমধ্যে যাত্ৰীসকলৰ যথেষ্ট হাৰাশাস্তি হোৱা দেখিবলৈ পোৱা গৈছে। খবৰ অব্যাহত থাকিব, পুনৰ সময় হৈছে এটি বিৰতি। এছ আই কেলেংকাৰীৰ বিৰুদ্ধে জ্বলিছে অসম, ৰাজপথত কংগ্ৰেছৰ ক্ষোভৰ অগণি। নিযুক্তি কেলেংকাৰী CBI তদন্ত দাবী কৰি সোমবাৰে জিলায় জিলায় প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে বিৰোধী দল কংগ্ৰেছে। এছ আই কেলেংকাৰীত জ্বলিছে অসম, ৰাজপথত কংগ্ৰেছৰ ক্ষোভৰ অগণি। কেলেংকাৰীৰ CBI তদন্ত দাবী কংগ্ৰেছৰ। আৰক্ষী উপপৰিদৰ্শক নিযুক্তি কেলেংকাৰীৰ বিৰুদ্ধে বিৰোধী দল কংগ্ৰেছে অব্যাহত ৰাখিছে প্ৰতিক্ৰিয়া আৰু প্ৰতিবাদ। সোমবাৰে জিলায় জিলায় আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ৰূপায়ণৰ বাবে ওলাই আহিল অগণন কংগ্ৰেছ নেতা কৰ্মী আৰু সমৰ্থক। ডিব্ৰুগড় ৰাজীৱ ভৱনৰ পৰা সমদল বাহিৰ কৰা কংগ্ৰেছে আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ঘেৰাও কৰিবলৈ লওতে অধিক উত্তপ্ত হৈ পৰিল পৰিস্থিতি আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত সৃষ্টি হয় প্ৰচণ্ড হতাহতিৰ উত্তৰ প্ৰদেশৰ জঘন্য ধৰ্ষণ কাণ্ডৰো প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে ধর্ষণ করে গিতা বলকে তার কারণে তেওলোকে উঠি পড়ি লাগিছে এই সরকারক আমি ধিক্কার দিছো আর এই সরকার সঞ্চালনই বাদ যাও এখন গণতন্ত্র দেখ হইছে নাকি এখন মোদির সৰকাৰৰ এটা নৈৰাজ্যবাদ হইছে ইয়াতকে দুখৰ কথা ভাৰতবৰ্ষৰ কাৰণে একো নাই একেই পৰিস্থিতি ধুবুৰীৰ ৰাজপথত কংগ্ৰেছ কৰ্মী আৰু আৰক্ষীৰ মাজত প্ৰচণ্ড খণ্ড যুদ্ধ পাছত আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ ওপৰত লাঠি চালনা কৰাৰ লগতে গ্ৰেপ্তাৰ কৰে কেইবাজনো প্ৰতিবাদকাৰী বৰপেটাত বিধায়ক জাকিৰ হোসেন সিকদাৰৰ নেতৃত্বত কংগ্ৰেছৰ প্ৰতিবাদ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ঘেৰা কৰিবলৈ যোৱাৰ পথত আৰক্ষীৰ ব্যাপক বাধাৰ সন্মুখীন হ'ল প্ৰতিবাদকাৰী গ্ৰেপ্তাৰ হ'ল কেইবাজনো প্ৰতিবাদকাৰী আজি গোটেই অহমত আমার অসম প্রদেশ কংগ্রেস কমিটির নির্দেশ মর্মে আমি গোটেই এসআই কেলেঙ্কারির উপর আমি এস পি হিসেবে ঘেরা করেছিলাম এসআই নিযুক্তি যি কেলেঙ্কারি হয়েছে এই কেলেঙ্কারিত ডাইরেক্টলি জড়িত সর্বানন্দ সোনোয়াল আর মুখ্যমন্ত্রী জড়িত হয়ে আছে নলবাৰীত আৰক্ষী অধীক্ষকৰ কাৰ্যালয়মুখী প্ৰতিবাদকাৰীক ৩১ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বেৰিকেড দি আবদ্ধ কৰিলে আৰক্ষীয়ে বিশ্বনাথত প্ৰতিবাদকাৰী কংগ্ৰেছ আৰু আৰক্ষীৰ মাজত প্ৰচণ্ড খণ্ড যুদ্ধ তাৰ পাছতে উত্তপ্ত হৈ পৰিল সমগ্ৰ অঞ্চলটো একেদৰে মৰিগাঁও ৰঙিয়া সোণাৰী তেজপুৰ ৰঙাপাৰাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এছআই কেলেংকাৰীৰ চিবিআই তদন্ত বিচাৰি কংগ্ৰেছে সাব্যস্ত কৰে প্ৰবল প্ৰতিবাদ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাজুলীত ভূমিহীন খিলঞ্জীয়াক ভূমিৰ পট্টা আৰু আবণ্টন পত্ৰ প্ৰদান অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাজুলী দৰিয়াপাৰত ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগ আৰু মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানত মাজুলী জিলাৰ ১০০০ হিতাধিকাৰীৰ মাজত ভূমিৰ পট্টা আৰু আবণ্টন পত্ৰ বিতৰণ কৰা হয় জিলাখনৰ পঞ্চায়ত অনুযায়ী একে সময়তে ৩৬০০টা পৰিয়ালকো ভূমিৰ পট্টা বিতৰণ কৰা হয় গোটেই সৰকাৰখনৰ নিযুক্তি প্ৰক্ৰিয়াটো আউল লগাবৰ বাবে কালিমা হানিবৰ বাবে যিবিলাকে ষড়যন্ত্ৰ কৰিল সেই ষড়যন্ত্ৰকাৰীক সম্পূৰ্ণৰূপে তেখেতসকলৰ যিটো ষড়যন্ত্ৰমূলক পদক্ষেপ ইয়াক উফৰাই পেলাই এককভাৱে চৰকাৰে কোনো ৰাজহুৱা অভিযোগ নোহোৱাকৈ এই পৰীক্ষা বাতিল কৰা হ'ল লগে লগে পৰীক্ষা প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভত কোনবিলাক লোক জড়িত আছে ইয়াক বিচাৰি উলিয়াবৰ বাবে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ল স্বচ্ছতাৰে নিষ্ঠাৰে অসম পুলিচে অত্যন্ত নিষ্ঠাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই বহুখিনি সফলতা অৰ্জন কৰিছে আৰু সকলোবিলাক কথা পৰিষ্কাৰ হৈ যাব কংগ্ৰেছৰ কাৰ্যকাল ১৫ বছৰীয়া তেখেতসকলে কোনো দুৰ্নীতিৰ বিৰুদ্ধে এনেধৰণৰ তদন্ত ঘোষণা কৰিব পৰা সাহস দেখুৱাইছিল নে কেতিয়াবা তেখেতসকলৰ কাৰ্যকালতে আটাইতকৈ সৰহ সংখ্যক সকলো ক্ষেত্ৰতে ব্যাপক দুৰ্নীতি হৈছিল কিন্তু কোনো দুৰ্নীতিৰ বিৰুদ্ধে তেখেতসকলে তদন্ত ঘোষণা কৰিবলৈ হততা নাছিল হতাহত নাছিল গতিকে কংগ্ৰেছৰ কি নৈতিক অধিকাৰ আছে পূৰ্বতে যদি তেখেতসকলে দৃষ্টান্তমূলক দুৰ্নীতিৰ বিৰুদ্ধে যদি পদক্ষেপ ল'লে হয় আৰু তেনেধৰণে তেখেতসকলৰ তদন্ত প্ৰক্ৰিয়াৰ যোগেদি যদি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলে হয় তেতিয়াহ'লে নিশ্চিতভাৱে অসমৰ মানুহে মানি ল'লে হয় কিন্তু আজি কি যুক্তিত তেখেতসকলৰ কথা অসমৰ ৰাইজে মানিব আছৰ ৰাজনৈতিক দল খোলাৰ পিছত প্ৰথমবাৰৰ বাবে তিনচুকীয়াৰ ডাঙৰি লুৰিণজ্যোতি গগৈ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গায়নে বায়নে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈক আদৰিলে তিনচুকীয়াবাসীয়ে আছুৰ ডাঙৰি আঞ্চলিক ছাত্ৰ সন্থা শ্বহীদ ভৱন উদ্বোধন কৰে আছুৰ সাধাৰণ সম্পাদকগৰাকীয়ে আগন্তুক সময়ত নতুনকৈ গঠন হোৱা ৰাজনৈতিক দলকেইটা একেলগ হৈ একত্ৰিতভাৱে বিজেপি কংগ্ৰেছক প্ৰতিহত কৰিব বুলি মন্তব্য কৰে সাধাৰণ সম্পাদকগৰাকীয়ে আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰাম আগন্তুক দিনত অধিক আঞ্চলিকৰ কাৰ্যালয় শুভ উদ্বোধনী অনুষ্ঠানত ৰাইজ এনেকৈ সমাবেত হৈছে আৰু এই কথাই প্ৰমাণিত কৰে যে অসমৰ জাতীয় আবেগ বা জাতীয় চিন্তাক শক্তিশালী ৰূপত আগবঢ়াই লৈ যাবৰ কাৰণে প্ৰয়াস কৰা ছাত্ৰ সন্থা অসমৰ ৰাইজৰ মনত আছে, হৃদয়ত আছে, ৰাইজৰ ৰক্ত প্ৰবাহত আছে আৰু তেওঁলোকে জাতিটোৰ যেতিয়া সংকট আহে তেতিয়াই ছাত্ৰ সন্থাৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখে। সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোক ছাত্ৰ সন্থাৰ পতাকাৰ তলত একত্ৰিত হয় আৰু জাতিৰ সংকট মোচনৰ কাৰণে সকলোৱে সংকল্প লয় আৰু সেইকাৰণে ডাঙৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয় উদ্বোধনী এই অনুষ্ঠানটোত সকলো স্তৰৰ ৰাইজ সমবেত হৈছে। ই অসমৰ জনসাধাৰণৰ জাতীয় ভাৱাবেগৰ শক্তিশালী স্বৰূপটো প্ৰতিফলিত কৰিছে। স্বৰ্গজ্যোতি নামৰ প্ৰতিষ্ঠানটোৱে 1 আগষ্টৰ পৰা 15 ছেপ্টেম্বৰলৈকে আয়োজন কৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ চিত্ৰকাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে 2500ৰো অধিক প্ৰতিযোগীয়ে। এই প্ৰতিযোগিতাৰ জৰিয়তে শিশু ছাত্ৰসকলৰ সৃষ্টিশীলতা বৃদ্ধিৰ প্ৰয়াস কৰা হয়। দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে অংশ লোৱা এই প্ৰতিযোগিতাত বিচাৰকে 4টা শিতানত বিজয়ীসকলক নিৰ্বাচিত কৰিছে। মুঠ 32খন ছবিয়ে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। চিত্ৰকাৰৰ আয়োজক মণিকুন্তলা ভূঞাই জনোৱা মতে বিজয়ী প্ৰতিযোগীসকলক প্ৰমাণপত্ৰ আৰু ট্ৰফি প্ৰদান কৰা হয়। বিজেপিৰ শাসনকালত কেইজনমান বিধায়ককহে দিয়া হৈছে গুৰুত্ব। অধিকাংশ পুঁজি কেইজনমান বিধায়কৰ নামত খৰচ কৰি অধিকাংশকে বঞ্চিত কৰা হৈছে। এই অভিযোগ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ। বৰ্তমান বিজেপিৰ 40জন বিধায়কৰ নহয়, বিজেপি দলটোৰহে ৰিপৰ্ট কাৰ্ড বেয়া বুলি মন্তব্য কৰিছে হুছেইনে। আনহাতে কংগ্ৰেছ DFR জোটবন্ধনত বিজেপি শংকিত হোৱা বুলি মন্তব্য কৰি বিজেপিয়ে ৰাজ্যক কৰা তুচ্ছ তাচ্ছিল্যৰ বাবে এই জোটবন্ধন হোৱা বুলি মন্তব্য ৰকিবুল হুছেইন। ৰিপৰ্ট কাৰ্ড কেনেকৈ বেয়া হ'ব যদি চৰকাৰখনে সেই সমষ্টিটোত যদি আৰ্থিকভাৱে অনুদান দিছে, তেতিয়া এম এল এজন এচিভমেণ্ট বেয়া হ'ব নোৱাৰে নহয়। গোটেইটো কেন্দ্ৰীভূত কৰি কেইজনমান মিনিষ্টাৰ কেইজনমান এম এল একে তেওঁলোকে কেন্দ্ৰীভূত কৰিলে, এতিয়া গোটেই দুখটো এম এল একেইটাৰ ওপৰত। 40টা এম এল এ তেওঁলোকৰ বেয়া বুলি কৈ দিছে। ৰিপৰ্ট কাৰ্ড বেয়া, ৰিপৰ্ট কাৰ্ড এম এল এ বেয়া নহয়, ৰিপৰ্ট কাৰ্ড বিজেপিৰ বেয়া। তেওঁলোকে ফেইল কৰিছে চবতে আৰু এই ফেইলৰ ৰিজাল্টটো এই নিৰ্বাচনৰ সময়ত পাব। গগৈ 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 কৈ কোন সম্প্ৰদায়ক তাচ্ছিল্য কৰিছে? যিখিনি মানুহক আপোনালোকে এজন কেবিনেট মন্ত্ৰী এজন তেওঁলোকক দিয়া নাই, সেই মানুহখিনিয়ে কিন্তু বুজি পাইছে আৰু তেওঁ বুজি পাইছে। তেওঁতো ৰাজনৈতিক বিশেষজ্ঞ, ৰাজনৈতিক বতৰ আগতে জানে, তেওঁ গম পাইছে যে সেই কথাখিনি তেওঁ মানে ভাল নক'লে, গতিকে তেওঁ ৰিপেয়াৰ কৰিবৰ কাৰণে সেই কথাখিনি ক'বলৈ গৈছে। তৰুণ গগৈ ডাঙৰীয়াক তেওঁ তাচ্ছিল্য কৰে আৰু সেইজন মানুহৰ আঙুলিত ধৰি আজি আজি ৰাজনৈতিকভাৱে ৰাজহুৱাভাৱে চিনাকি মানুহে কি এই কথাবিলাক বুজি পোৱা নাই? তাৰমানে তেওঁ ভয় খাইছে। তেওঁ বুজি পাইছে, অংক ভালকৈ বুজি পাইছে। 23+13, 39+30, 70 হৈয়ে গ'ল আৰু তেওঁলোকে যে এই বোৱা নোপোৱা ভেঙুচালি সেই 70 আৰু 30 পাম, তেওঁলোকৰ 100টো ঠিকেই থাকিব, 100 যোগৰ জেগাত মাইনাছ হ'ব, মহাজোঁটৰ 100 লৈ পেলাই আমি চৰকাৰ কৰিম। যোৱাবাৰ AGP BJPৰ এলায়েন্সটো একেবাৰে শেষত হৈছিল। শেষলৈকে AGPয়ে আমাৰ লগত কথা পাতি আছিল। যোৱাবাৰ AGPয়ে আমাৰ লগত বিভিন্ন ধৰণৰ কথা পাতি আছিল। এইবাৰতো AGPৰ 2টা ভাগ, সেইটো নুসুধে আপোনালোকে যে প্ৰফুল্ল মহন্তই যে বিভিন্ন ধৰণৰ কথা কৈ আছে, আপোনালোকে কথা পাতিছে নেকি? সময় হৈছে আন এটি বিৰতিৰ। বিজেপিৰ সৈতে মিত্ৰতা কৰি লাভালাভ কি অগপৰ? নিশেষ হ'ব নেকি অসমৰ প্ৰধান ৰাজনৈতিক দলটো? বিজেপিৰ প্ৰথম পৰ্যায়ৰ ছাৰ্ভে যেন তাকেই কয়। অগপ শূন্য হ'ব উজনি অসমত, ভেটি উচন হ'ব উত্তৰ অসমত, ৰণত পৰিব অগপ সভাপতি, কাৰ্যকৰী সভাপতি। বিজেপিৰ আভ্যন্তৰীণ সমীক্ষাত প্ৰকাশ পাইছে এইসমূহ তথ্য। 2021 নিৰ্বাচনৰ বাবে বিজেপিয়ে ৰাজ্যজুৰি আৰম্ভ কৰিছে নিৰ্বাচনী সমীক্ষা আৰু এই সমীক্ষাৰ অংশ হিচাপে বিজেপিৰ নিৰ্দেশত নতুন দিল্লীৰ এক সংস্থাই সমীক্ষা চলাইছিল অসমত আৰু এই সমীক্ষাৰ মতে প্ৰফুল্ল মহন্তৰ বাদে পৰাস্ত হ'ব অগপৰ ৰথী মহাৰথী। বিজেপিয়ে চলোৱা প্ৰথম পৰ্যায়ৰ সমীক্ষা অনুসৰি বোকাখাটত হাৰিব অগপ সভাপতি অতুল বৰা। অতুল বৰাক মাত্ৰ বোকাখাটৰ 21% ভোটাৰেহে বিচাৰে। ইয়াৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থীক 47% আৰু জিতেন গগৈৰ পক্ষত 30% ভোটাৰ। কেশৱ মহন্ত ভৱেন ভৰালীৰ ক্ষেত্ৰতো একেই উৎপল দত্তৰ ক্ষেত্ৰতো। লক্ষণীয় হ'ব যে পৰৱৰ্তী সময়ত কি হ'ব অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট। পুনৰ বিতৰ্কিত মন্তব্য বিধায়ক ৰমাকান্ত দেউৰীৰ আশু সমালোচনা কৰিবলৈ গৈ ব্ৰাহ্মণ সমাজৰ বিৰুদ্ধেও বিতৰ্কিত মন্তব্য কৰিলে বিধায়ক ৰমাকান্ত দেউৰীয়ে মৰিগাঁওৰ হলমাৰ এই বিজেপি জনসভাৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে তীব্ৰ ভাষাৰে সমালোচনা কৰিলে মৰিগাঁও আশুক মৰিগাঁও সদৰ ছাত্ৰ সন্থাৰ সভাপতি হিমাংশু মহন্ত আৰু আশুৰ কাৰ্যনিৰ্বাহক সদস্য উৎপল শৰ্মাক তীব্ৰ সমালোচনা কৰিলে বিধায়ক দেউৰীয়ে মহন্ত গুখাই সকলে আমাক ব্যৱহাৰ কৰিছে আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠীক ৰাজপথলৈ আনি গুলিয়াই মাৰিছে মহন্ত গুখাই কেটা মানুহ আছে মোৰ 50,000 মানুহ আছে হত্যা বা প্ৰাণে মৰাৰ ভাবুকি মৰিগাঁও ছাত্ৰ সন্থাৰ সভাপতি হিমাংশু মহন্ত আৰু উৎপল শৰ্মা Himangsu Mohanta and Utpal Sharma Raju, and Mohanta Raju and Mohanta Bukhai, Keta Manasya. To Keta Manasya, Muasya Kunsasa, Keta Manasya, and Mohanta Bukhai Pakalai, Amak Bebohakushe, Amak Udokole Lakishanamasi Pakala, Rasta Udokliani, Guliani Mansi, and Himakrolare. Alkitab mereka biasa. Eva, tuhan noi, perempuan ini kan ini, jadi wanai, tuan orang hongsana. Mereka boleh besok, tahu begini, amat anak bonggok toy, mereka boleh itu dong. Kau berikan, bodoh besar, sausnya jangan bonggok. Tak, ambil orang koise tinggal manusia saya dalam loladi beler, ambil orang koise. Aje sah, bagaimana cara baca? Macam saya khusus, bagaimana cara baca? Mukbet. মুখত দম্ভৰ মনৰ শংকা লৈ 2021 ৰণলৈ সাজু হৈছে বিজেপি দল নিজৰ গাড়ী হেৰুৱাৰ আশংকাত ভুগা দলৰ সাংসদ বিধায়কে এতিয়া সুবিধা পালে বিৰোধীক তুচ্ছতাচ্ছিল্য কৰি সপৰিয়াবলৈ লৈছে নিজৰ পিঠি মুখত বৰবৰ কথা কিন্তু মনত আতংক আতংকৰ কাৰণ নতুন দলে টোপনি হৰিছে বহু বিজেপি নেতাৰ 2021 নিৰ্বাচনলৈ শাসকীয় পক্ষ সাজু হোৱাৰ সময়তে ৰাজ্যত আত্মপ্ৰকাশ ঘটিছে তিনিটাকৈ ৰাজনৈতিক দলৰ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত আঞ্চলিকতাবাদী গণমৰ্চা সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অসম জাতীয় পৰিষদ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত 70টা জাতীয় সংগঠনৰ ৰাইজৰ দল তিনিটা দলে আউল লগাইছে বিজেপিৰ নিৰ্বাচনী অংকত কংগ্ৰেছ এআইডিএফৰ মহাজোঁটৰ পাছত নতুন দলৰ আত্মপ্ৰকাশে খেলিমেলি কৰিছে বহু বিজেপি নেতাৰ ভৱিষ্যত পৰাজয়ৰ আশংকাৰ পাছতো কিন্তু কথাৰে সাধাল ভাবলৈ এৰা নাই একাংশ সাংসদ বিধায়কে লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱাৰ মতে নতুন দলে কোনো ক্ষতি কৰিব নোৱাৰে বিজেপিৰ দুইটা দললৈকে আমাৰ ফালৰ পৰা শুভেচ্ছা যাচিছো ভাল হ'ব গণতন্ত্ৰত যিমান পাৰ্টিসিপেশন হয় হিমানে ভাল আৰু আমি ভাবো গণতন্ত্ৰৰ পকিট যেটো স্প্ৰিট সেই স্প্ৰিটত তেওঁলোকও আগবাঢ়িব বুলি আমাৰ বিশ্বাস মই নাভাবো যে সৰকাৰখনৰ আগন্তুক নিৰ্বাচনত কিবা বিপদ হ'ব কাৰণ ৰাজনৈতিক অৰ্থনৈতিক সামাজিক সকলো দিশতে এই সৰকাৰখনে কাম কৰিবৰ কাৰণে সক্ষম হৈছে আনফালে বুকাজানৰ বিধায়ক ডক্টৰ নুমল মমিনৰ কথাৰ সুৰ সামান্য পৃথক শক্তিশালী বিৰোধী হলে যুঁজি ভাল লাগিব বুলি কোৱা বিধায়কৰ লক্ষ্য 100খন আসন আমিও বিচাৰো যে অপজিশন শক্তিশালী ৰূপত আহক আৰু অপজিশনেও বিচাৰিছিল যে তেখেতসকলে কংগ্ৰেছ এআইডিএফ আছু কৃষক মুক্তি সকলোৱে মিলি পেলাই এটা দল গঠন কৰিব কিন্তু তেখেতসকলৰ এটা দল খুলে পিছদিনাখনে দল খোলাৰ যিসকল ব্যক্তিক লৈ পেলাই তেখেতসকলৰ এডভাইজাৰী কমিটিত থাকিব বুলি কয় বহুৱে আমাক কোনো নুশুধাকে কৰিছে বুলি কৈ পেলাই মূৰ বুলুকা দিয়ে মই তথাপিও আহ্বান কৰোঁ তেখেতসকলক যে সকলো অপজিশন এক হৈ পেলাই আহক যুঁজখন শক্তিশালী হ'ব লাগে 21 যুঁজ যিহেতু আমাৰ লক্ষ্য 100 সিহঁতৰ টাৰ্গেট থাকিব লাগে যে কেনেকৈ বিজেপি আৰু কোয়ালিশন 100 তলত ৰাখিব পাৰে আৰু আমাৰ টাৰ্গেট থাকিব 100 ওপৰত সাংসদ বিধায়কে জিমানেই দম্ভালি নামাৰক ৰাজ্যৰ বহু কেইটা সমষ্টিত এবাৰ মুখ ঠেকেছা খোৱাৰ সম্ভাৱনা আছে বিজেপিৰ মন্ত্ৰী বিধায়কে কেমেৰা পাৰসন প্ৰভাস সিংৰ সৈতে বিপুল বৰ্মনৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সকাবন্ধ স্তব্ধ জনজীবন ৰাজ্যৰ সৰ্বাত্মকভাৱে পৰিলক্ষিত হল মটৰ পৰিবহন সন্থাই আহ্বান জনোৱা সকাবন্ধৰ প্ৰভাৱ সকাবন্ধৰ ফলত জিয়াটো ভুগিলে সৰ্বসাধাৰণ জনতাই মুঘুল সকা স্তব্ধ ৰাজ্য যাত্ৰীৰ হাহাকাৰ বোকা ছটিওয়াত ব্যস্ত চৰকাৰী বিভাগ চকা বন্ধৰ ফলত পুৱাৰে পৰা ৰাজ্যজুৰি বন্ধ হৈ পৰিল সকলো যাত্ৰীবাহী বাহনৰ চলাচল ঋণৰ জৰিমনা ৰেহাই কোভিড কালৰ ক্ষতিপূৰণ প্ৰদান এবছৰৰ বাবে যাত্ৰীবাহী বাহনৰ কৰৰ ওপৰত থকা জৰিমনা ৰেহাই যানবাহন কৰ্মীক চৰকাৰে এককালীন সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি পালন অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ এনে কেইবা দফীয়া দাবীৰে সোমবাৰৰ পৰা ৰাজ্যত মটৰ পৰিবহন সন্থাই আহ্বান জনোৱা অনিৰ্দিষ্টকালীন চকা বন্ধৰ সৰ্বাত্মক প্ৰভাৱ স্তব্ধ হৈ পৰিল ৰাজধানী চহৰ গুৱাহাটী মহানগৰীও বন্ধৰ ফলত সাধাৰণ ৰাইজে তীব্ৰ জিয়াটো ভোগা পৰিলক্ষিত হয় গুৱাহাটীৰ একাংশ ব্যক্তিগত খণ্ডৰ কৰ্মচাৰীয়ে খোজ কাঢ়ি কাৰ্যালয়লৈ যোৱাও পৰিলক্ষিত হয় লকডাউনৰ পিছৰে পৰা অকৰ্তৃত্বশীলভাৱে ভাড়া বহুৱা মটৰ পৰিবহন সন্থাৰ চকা বন্ধ দিয়াৰ নৈতিক অধিকাৰ নাই বুলি উক্ষোভ উজাৰে ৰাইজে আমাৰ নৰ্মেল মানুহৰ কাৰণে বহুত প্ৰব্লেম হৈছে টকাও বঢ়াইছে এনেও বঢ়াই দিছে লকডাউনৰ পিছতে বাজ যেতিয়া চলিছে ভাড়া বৃদ্ধি হৈছে তাৰ পিছত এতিয়া চকা বন্ধ দিবলৈ কোনো অৰ্থ নাই ন এটা সিচুৱেচন সবৰে পেনিক হৈ আছে সবে ধৰ্মহাত পইচা দিয়া পেমেন্ট মানে গ্ৰাহকৰতো পইচাৰ প্ৰব্লেম হৈ আছে ইফালে চকা বন্ধৰ বাবে গুৱাহাটীত ফুটুকাৰ ফেনত পৰিণত হয় কোভিড প্ৰটকল মহানগৰীত চলা কেইখনমান ৰাজ্যিক পৰিবহন নিগমৰ বাছত পান জপাতি জাপি নিলে যাত্ৰী যেন চৰকাৰী বিভাগে কৰিলে লীলা সাধাৰণ জনতাই কৰিলে ধৰি বান্ধি কিলা সোশ্যাল ডিসটেন্স কত নাই নৰমাল সিটি বাছটো পুৰা উঠাইও লৈছে আগৰ যেনেকে থহাই লৈ যায় মানুহবোৰ তেনেকেও লৈ গৈ আছে আৰু টেকাৰবোৰতো চাৰিজনকে বহাইছে ভাড়া বহাইছে 30 रुपीस के মই তো ভৰলৈ জনটা 30 रुपीस দিব লগা হয় টেকাৰ তো যাবই নোৱাৰে তেনে ক্ষেত্ৰত এই সোশ্যাল ডিসটেন্স হোৱা নাই একচুয়ালি মানুহ এতিয়া বাছত উঠিব জনতে কিমান ঠেলা আছে হেতু সিটেছা মই দূৰতে আছো এতিয়া কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ প্ৰায় প্ৰতিটো প্ৰান্ততে চকা বন্ধৰ ফলত চৰম হাৰাশাস্তি ভুগিবলগীয়া হ'ল সাধাৰণ যাত্ৰীয়ে ৰঙিয়া ধুবুৰী আদিতো চকা বন্ধৰ সৰ্বাত্মক প্ৰভাৱ ধুবুৰীত মাত্ৰ ৩খন পৰিবহন নিগমৰ বাছ আহে যদিও বাছবোৰ কলৈ যাব তাৰ নিশ্চিত নথকাত ৰাইজৰ মাজত সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়াৰ বৰপেটা বঙাইগাঁও তেজপুৰ নগাঁও গোলাঘাট যোৰহাট তিয়ক ডিব্ৰুগড় আদি প্ৰায় সকলো প্ৰান্ততে তীব্ৰ আহুকালৰ সন্মুখীন হয় সাধাৰণ যাত্ৰীসকল কৰোনা কালত বিলাই বিপত্তি নোহোৱা হৈছে সৰ্বসাধাৰণৰ তাৰ পিছতো মটৰ পৰিবহন সন্থাৰ বাছ ভাড়া বৃদ্ধিৰ দাবীৰ বিৰোধিতা কৰিলে সকলো প্ৰান্তৰ যাত্ৰীয়ে ইফালে মটৰ পৰিবহন সন্থাৰ বিপৰীত ভাষ্য ৰাজ্যিক পৰিবহন নিগমৰ অধ্যক্ষ অশোক কুমাৰ ভট্টৰায়ৰ চৰকাৰৰ ফালৰ পৰা যাত্ৰীবাহী বাছৰ সকলো কৰ ৰেহাই দিয়া বুলি দাবী ৰাজ্যিক পৰিবহন নিগমৰ অধ্যক্ষগৰাকীৰ আমি ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা চৰকাৰৰ যেটো টেক্স পাৰমিট পলিউশন ফিটনেস স্টেট গভৰ্নমেন্টৰ যিখিনি মানে আপোনাৰ কি বুলি কয় কৰ দিবলগীয়া হয় বাছৰ মালিকসকলে আমি যোৱা মাৰ্চৰ পৰা ডিসেম্বৰ লৈকে সেই কৰৰ ওপৰত যেটো অতিৰিক্ত ফাইন এটা হয় সেই বস্তুটো আমি চৰকাৰে ইতিমধ্যে ৰেহাই দিছে তাৰ উপৰঞ্চিও ধৰক ইএমআইৰ ওপৰত অতিৰিক্ত সুদৰ ৰেহাই দিয়াৰ কাৰণে সেন্ট্ৰেল গভৰ্নমেন্টে চিন্তা চৰ্চা কৰি আছে কোন হসা কোন মিছা হেয়া সময় হেকব কিন্তু পৰিবহন বিভাগ আৰু মটৰ পৰিবহন সন্থাৰ যুজত সাধাৰণ জনতাৰ মৰণ মিলাটোহে হৈ পৰিছে উদ্বেগজনক ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট